অসমৰ ছাত্ৰ ছাত্ৰীসকল এইচ আৰ এডুকেচনেল হ'বলৈ তোমালোকক স্বাগতম জনাইছোঁ দুহেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ কাৰণে চেৱা বৰ্ডৰ পৰা যিটো একাডেমিক কেলেণ্ডাৰ সেইটো পাব্লিছ হৈছে এই একাডেমিক কেলেণ্ডাৰখনত বহুত আমাৰ জানিব লগা কথা আছে আৰু কোনটো মাহত কোনটো অধ্যায় পুৰোৱা হ'ব গোটেইখিনি আজি আমি বিতংকৈ আলোচনা এই একাডেমিক কেলেণ্ডাৰখনত কিছুমান নতুন কথাও সংযোজন কৰা হৈছে যিবোৰ আমি জনাতো অতিকৈ দৰকাৰী তোমালোকে ভাবি আছে যে এটো তার কি আছে কিন্তু এটো তো বহুত জানিবলগিয়া কথা আছে যেবোৰ আমি পুংখানুপুংখভাবে জানিব লাগে আৰু যাতে আমাৰ পৰীক্ষাত প্ৰিপেয়াৰ হোৱাৰ কাৰণে কোনো ধৰণৰ যাতে অসুবিধা নহয় সেই বিষয়ে ইয়াতে ধুনীয়াকৈ কৈ দিয়া আছে যে কোনটো চেপ্টাৰৰ পৰা কেনে ধৰণৰ কোৱেশ্চন আহিব বা কেনে কৈ আমি প্ৰিপেয়াৰ হ'ব লাগিব সেইখিনি গোটেইখিনি কথা ইয়াতে দিয়া আছে তো প্ৰথমতে চোৱা ইয়াতে আমাৰ নোটিফিকেশ্যন এটো নোটিফিকেশ্যন হয় এটো নোটিফিকেশ্যন হয় দুটা নোটিফিকেশ্যন দিয়া আছে এই ন'টিফিকেশ্যনসমূহত কি কোৱা আছে চ' ইয়াতে ডাইৰেক্টলি কোৱা আছে প্ৰথম যিটো ন'টিফিকেশ্যন আছে এই ন'টিফিকেশ্যন চাওঁ আমি এই ন'টিফিকেশ্যনত কি কৈছে ইয়াতে চোৱা এখন আমাৰ নতুন কিতাপৰ বা নতুন এটা চিলেবাছ আমাৰ ইয়াতে ইনক্লুড কৰিব যিটো এইটো হ'ব তোমাৰ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এণ্ড ৰবটিক্স এইটো ক্লাছ টেনত আহিব আৰু দুহেজাৰ পঁচিছ আৰু ছাব্বিছ যিটো বৰ্ষ আছে সেইটো বৰ্ষৰ কাৰণে উপলব্ধ হ'ব আৰু ইয়াৰে যিখন বুক আছে সেই বুকখন যিটো অফিচিয়েল ৱেবচাইট আছে ডাব্লিউ ডাব্লিউ ডট ছেভা অনলাইন ডট অ' আৰ জি এইটোত পোৱা যাব ই বুক পোৱা যাব আৰু তাৰপিছত এইটো আমি কি কৰিম অ'পেন মাৰ্কেটত আমি কিনিবলৈ পাম এতিয়া এই যিটো তোমাৰ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এন্স ৰবটিক্স আছে এইটো আজিৰ দিনৰ কাৰণে কিমান দৰকাৰী হয় এই যিটো চেপ্তাৰ আছে বা এই যিটো পাৰ্ট আছে এইটো বহুতেই দৰকাৰী হয় সেইটো তোমালোকে সকলোৱে জানা সেইকাৰণে এইখিনি ইনক্লুড কৰিছে ইয়াৰে বাকি সাবজেক্ট আছে সেই সাবজেক্টর নিচি এই থাকিব ইয়াতে তোমার কি থাকিব থার্টি পার্সেন্ট ইয়াতে তোমার প্রেকটিক্যাল থাকিব মানে থার্টি মার্কর প্রেকটিক্যাল থাকিব আর সেভেন্টি মার্কর থিওরি থাকিব এই ইয়াতে দিয়ে আছে ধুনিয়া এই কি নটিফিকেশনত এই সটিফিকেশনত কমপ্লিটলি একবারে ধুনিয়াকে কোয়া আছে যিকা আমার কুয়েশন আহিব সেই লার্নিং আউটকামস আছে সেইখানির উপরহে বেষ্ট হব আৰু এনেকুৱা নহয় যে সেইটো কিতাপৰ ভিতৰৰ পৰাই হ'ব কিতাপৰ বাহিৰৰ পৰাও হ'ব পাৰে আৰু যিবোৰ তোমাৰ ইংলিছৰ যিবোৰ পেচেজ আছে বা গ্ৰামাৰ আইটেমছ আছে সেই গ্ৰামাৰবোৰ কিন্তু কেৱল কিতাপৰবোৰ নাহটো কিতাপৰ বাহিৰৰ পৰাও আহিব পাৰে এইবাৰ যেনেকুৱা তোমাৰ মেথামেটিক্সৰ কিছুমান কেইটামান কুৱেশ্যন লৈ বহুতো বিতৰ্কৰ সৃষ্টি হৈছে তেনেকুৱা যাতে নহয় সেইকাৰণে এইটো ধুনীয়াকৈ ক্লেৰিফিকেশ্যন দি দিছে আৰু ছায়েঞ্চ আৰু মেথছৰ কাৰণে যিবোৰ কুৱেশ্যন হ'ব সেইবোৰ কেৱল কনচেপ্টৰ ওপৰতহে বেষ্ট হ'ব সেইটো যে কিতাপৰ পৰা আহিব সেইটো কোনো কথা নাই ইয়াতে লিখা আছে চোৱা মে' নট বি ডাইৰেক্টলি ফ্ৰম দ্য টেক্সট বুকছ সেইটো টেক্সট বুকৰ পৰা আহিবও পাৰে নাহিবও পাৰে কিন্তু ৰিলেটেবল হ'ব মানে সংগতি থাকিব কেৱল তোমাৰ কনচেপ্টখন ক্লিয়াৰ হৈছে নে নাই সেইটোৰ ওপৰতহে বেষ্ট হ'ব ইয়াৰে পিছত তোমাৰ ছ'চিয়েল চায়েঞ্চ যিবোৰ আছে ছ'চিয়েল ছায়েঞ্চৰ এইটো এন ইপি টু থাউজেণ্ড টুৱেণ্টিন যিটো তোমাৰ গাইডলাইনছ আছে সেই গাইডলাইনছ মতে কুৱেশ্যন পেটাৰ্ণ ছেট কৰিব আৰু এই কুৱেশ্যন পেটাৰ্ণবোৰ এনেকুৱা নহয় যে কেৱল কিতাপৰ লগতে ৰিলেটেড হ'ব তেনেকুৱা নহয় কিতাপৰ বাহিৰতো থাকিব পাৰে কিন্তু হয় যিবোৰ কুৱেশ্যন হ'ব সেই কুৱেশ্যনবোৰ কিন্তু ৰিলেটেবল হ'ব মানে টপিকৰ লগত সংগতি থাকিব সেইকাৰণে তুমি টপিকবোৰ ভালদৰে বুজাৰ কাৰণে ট্ৰাই কৰিব লাগিব আৰু এক এপ্ৰিলৰ পৰা তোমালোকৰ ক্লাছবোৰ আৰম্ভ হ'ব যিহেতু তোমাৰ এক এপ্ৰিলৰ পৰা দিছে গতিকে আমাৰ যিবোৰ অনলাইন ক্লাছেছ আছে বা ইউটিউবত ভিডিঅ'বোৰ তোমালোকে এক এপ্ৰিলৰ পৰা ধুনীয়াকৈ পাই যাবা আৰু এই যিটো কেলেণ্ডাৰ আছে কেলেণ্ডাৰৰ ডাউনলোড লিংক মই দি দিম ডেছক্ৰিপশ্যনত তোমালোকে ডাউনলোড কৰি ল'বা এপ্ৰিল মাহৰ পৰা ক্লাছ ষ্টাৰ্ট হ'ব এপ্ৰিল মাহত কোনটো কোনটো ক্লাস হব ক্লাস নাইনের কারণে আছে যেহেতু আমি জেনারেল ম্যাথস আর সায়সর কারণে আলোচনা করিম গতি আমি এই কেটা আগে চাই লো এই ইফালে তোমার বা ফলে আছে তোমার ক্লাস নাইনের কারণে আর এই ক্লাস নাইনের আর এই ক্লাস টেনের এতে চা সায়েন্সত কি কি লাগবে আর ম্যাথসত কি কি লাগবে এপ্রিল মাসের ম্যাথসত প্রথমতে লাগবে তোমার রিভিজন টু নাম্বার সিস্টেম যুক্ত আছে আর সায়েন্সত লাগবে মেটার্স ইন আওর সারাউন্ডিংস আৰু দি ফাণ্ডামেণ্টেল ইউনিট অফ লাইটছ মানে আমাৰ চাৰিওপাশৰ বস্তুবোৰ আৰু লাগিব জীৱদেশৰ মৌলিক একক আৰু ক্লাছ টেনৰ মেথছত কি লাগিব এইটো ৰিয়েল নাম্বাৰ যিটো ৰিভিজন চেপ্তাৰ আছে সেইটো লাগিব আৰু তোমাৰ লাগিব চেপ্তাৰ নাম্বাৰ টেন আৰু চেপ্তাৰ নাম্বাৰ ছিক্স এই দুয়োটাই এপ্ৰিল মাহতে শিকাব লাগিব আৰু লাইভ প্ৰচেছ যিটো আছে সেইটো আছে তোমাৰ ছিক্স পইণ্ট টু লৈ যিটো তোমাৰ পেৰাগ্ৰাফ আছে ছিক্স পইণ্ট টু সেইটো পেৰাগ্ৰাফলৈ লাগিব টেন নাম্বাৰ চেপ্টাৰটো লাইট ৰিফ্লেকশ্যন এণ্ড ৰিফ্লেকশ্যন মানে পোহৰৰ প্ৰতিফলন আৰু প্ৰতিহৰণ আৰু এইটো হৈছে জীৱন প্ৰক্ৰিয়া ইয়াতে তোমালোকে ক্লাছবোৰ নিয়মীয়াকৈ তোমালোকে পাই যাবা একেবাৰে কমপ্লিটলি চিলেবাছৰ ওপৰত নিৰ্ভৰ কৰি আমি ক্লাছবোৰ আৰম্ভ কৰিম এক তাৰিখৰ পৰা তোমালোকে ভিডিঅ'বোৰ পাই যাবা গতিকে তোমালোকে ভিডিঅ'বোৰ চাই থাকিবা ইয়াৰ পিছত চাওক আমি মে' মাহত কি কি লাগিব চাওক মে' মাহত তোমাৰ ক্লাছ নাইনৰ মেথছত লাগিব তোমাৰ পলিন'মিয়েল যিটো চেপ্তাৰ আছে সেইটো লাগিব মানে বহুপথ চেপ্তাৰটো লাগিব আৰু চায়েঞ্চৰ কি কি লাগিব মোচন গতি চেপ্টাৰটো লাগিব আৰু ইটছ মেটাৰ এৰাউণ্ড দাছ পিয়ৰ আমাৰ চাৰিওফালৰ বস্তুবোৰ বিশুদ্ধ নে এইটো দুই নম্বৰ চেপ্তাৰটো লাগিব আৰু ক্লাছ টেনৰ কাৰণে লাগিব এইটো তোমাৰ পলিন'মিয়েল লাগিব আৰু ট্ৰায়েংগল লাগিব এইটো ছিক্স পইণ্ট টু যিটো পে ই আছে সেইটোলৈ লাগিব আৰু জেনেৰেল ছাইন্সৰ কাৰণে লাগিব চেপ্টাৰ ছিক্স এইটো ৰিমেইনিং পাৰ্ট মানে তোমাৰ এপ্ৰিল মাহত কি হৈছিল এইটো ছিক্স পইণ্ট টু লৈ হৈছিল কিন্তু মে' মাহত এইটো বাকী যিখিনি আছে সেইখিনি লাগিব ইয়াৰে পিছত তোমাৰ জুন মাহত কি কি লাগিব চ জুন মাহত লাগিব মেথছত লাগিব তোমাৰ কৰ্ডিনেট জমেট্ৰি এইটো ক্লাছ নাইনৰ কাৰণে মানে স্থানাংক জামেট্ৰি আৰু জেনেৰেল ছায়েঞ্চৰ কাৰণে লাগিব টিছু ছয় নম্বৰ চেপ্তাৰ যিটো আছে মানে কলা নাইন নাম্বাৰ ফ'ৰ্ছ এণ্ড লজ অফ ম'চন মানে বল আর বল বিষয়ক যূত্র আছে সেই লাগিব আর ইয়াতে এই যে জুন মাস আছে এই মাহতে কিন্তু তোমাল প্রজেক্ট দিয়া দিয়া হবো প্রজেক্টব লাগিব ক্লাস টেনত কি কি লাগবে ট্রাইঙ্গলস লাগবে এটাও তোমার সিক্স পয়েন্ট টু আছিল আছে পিছৰ যিখিনি পার্ট আছে সেইখি লাগিব আর ট্রাইগোনোমেট্রি আর ডিক্লারেশন অফ প্রজেক্ট ওয়র্ক লাগিব লাগবে লাগিব লাগবে ক্লাইম সামার বিকেশন থাকবে তো এই মাহতো তোমাল প্ৰজেক্ট দিয়া হৈছিল সেই প্ৰজেক্টবোৰ তোমালোকে এইবোৰ কমপ্লিট কৰিব লাগিব ইয়াৰে পিছত চাওঁ আমি আগষ্ট মাহত কোন কোন ছাবজেক্ট কোন কোন চেপ্তাৰ লাগিব আগষ্ট মাহত তোমাৰ মেথছত লাগিব লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলছ আৰু লাইনছ এণ্ড এংগলছ মানে দুটা চলকত ৰসিক সমীকৰণ আৰু এইটো হৈছে ৰেখাৰো কোন লাগিব আৰু ছাইন্সত লাগিব হোৱাই ডুই ফল ইল আমি কি অসুস্থ হওঁ এইটো লাগিব আৰু চৈধ্য নম্বৰ চেপ্তাৰ যিটো আছে নেচাৰেল ৰিচ'ৰ্ছ ইভালিউচনৰ প্ৰজেক্টত মানে সেইটো প্ৰাকৃতিক সম্পদ লাগিব আৰু প্ৰজেক্ট ৱৰ্কৰ ইভালুচন কৰিব লাগিব আৰু ক্লাছ টেনৰ মেথছত লাগিব লিনিয়াৰ অফ পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন ইন টু ভিডিঅ' দুটা চলকযুক্ত ঐশিক সমীকৰণ লাগিব আৰু সাত নম্বৰ চেপ্টাৰটো লাগিব কৰ্ডিনেট জমেট্ৰি মানে স্থানাংক জ্যমেটি লাগিব আৰু ছাইন্সত কি কি লাগিব কণ্ট্ৰল এণ্ড কৰ্ডিনেশ্যন মানে নিয়ন্ত্ৰণ আৰু সমন্বয় লাগিব আৰু চেপ্তাৰ ইলেভেন যিটো আছে হিউমেন আই এণ্ড কালাৰফুল ৱৰ্ল্ড মানে মানুহৰ চুকৰ বাৰে বাৰে পৃথিৱী আৰু চৈধ্য নম্বৰ চেপ্তাৰটো লাগিব চ'ৰ্চ অফ এনাৰ্জি মানে শক্তিৰ আৰু যিটো চ'ৰ্চ আছে বা শক্তিৰ উৎসসমূহ এইকেইটা চেপ্তাৰ লাগিব আৰু চেপ্তেম্বৰ মাহত কি লাগিব চেপ্টেম্বৰ মাহৰ জেনেৰেল মেথামেটিক্সৰ এইটো ক্লাছ নাইনৰ কাৰণে লাগিব ট্ৰায়েংগলছ এণ্ড কোৱাডিলেটেৰিয়েলছ আৰু ছাইন্সৰ কাৰণে লাগিব গ্ৰেভিটেশ্যন এটমছ এণ্ড মলিকিউলছ চেপ্টাৰ নাম্বাৰ টেন আৰু থ্ৰী লাগিব আৰু জেনেৰেল মেথছৰ চেপ্টাৰ ফ'ৰ লাগিব ক্লাছ টেনৰ কাৰণে আৰু চেপ্টাৰ টেন লাগিব আৰু ছাইন্সৰ কাৰণে লাগিব চেপ্টাৰ ওৱান আৰু চেপ্টাৰ টু এইটো চাইন্স ক্লাছ টেনৰ ছাইন্স তাৰপিছত আছে অক্টোবৰ মাহত অক্টোবৰ মাহত কি কি লাগিব চাওঁ আমি অক্টোবৰ মাহত জেনেৰেল মেথছত লাগিব সেইটো চাওক চেপ্তাৰ নাম্বাৰ নাইন লাগিব এৰিয়া অফ পেৰেলগ্ৰাম এণ্ড ট্ৰায়েংগলছ আৰু জেনেৰেল ছাইন্সৰ কাৰণে লাগিব থ্ৰী নাম্বাৰ চেপ্টাৰছ এটমেণ্ড মনিকুলছ আৰু তোমাৰ ইফালে জেনেৰেল মেথছৰ এইটো ক্লাছ টেনৰ কাৰণে হয় এইটো চেপ্টাৰ ফাইভ লাগিব এৰিথমেটিক প্ৰগ্ৰেছন আৰু লাগিব চেপ্টাৰ ইলেভেন কনষ্ট্ৰাকশ্যন ইভালুচন এইটো মানে অংকণ যিটো চেপ্তাৰ আছে সেই চেপ্টাৰটো লাগিব নৱেম্বৰ মাহত কি কি লাগিব চাওঁ আমি নৱেম্বৰ মাহত লাগিব জেনেৰেল মেথছৰ চেপ্টাৰ টুৱেলভ লাগিব হিৰণছ ফৰ্মুলা লাগিব আৰু জেনেৰেল ছাইন্সৰ লাগিব চেপ্টাৰ চেভেন ডাইভাৰ্চিটি ইন লিভিং অৰ্গেনিজমছ আৰু ক্লাছ টেনৰ মেথছৰ লাগিব চেপ্তাৰ টুৱেলভ লাগিব এৰিয়াছ ৰিলেটেড টু চাৰ্কলছ আৰু চেপ্টাৰ ফ'ৰ্টিন ষ্টেটিষ্টিক্স আৰু জেনেৰেল ছাইন্সৰ কাৰণে লাগিব মেথছৰ থ্ৰী নাম্বাৰ যিটো চেপ্তাৰ আছে মেটেলছ এণ্ড নন মেটেলছ চেপ্তাৰ এইট লাগিব হাউ ডু অৰ্গেনিজমছ ৰিপ্ৰডিউচ আৰু চেপ্তাৰ ছিক্সটিন লাগিব মেনেজমেণ্ট অফ নেচাৰেল ৰিচ'ৰ্চেছ ইয়াৰে পিছত তোমাৰ ডিচেম্বৰ মাহত কি লাগিব ডিচেম্বৰ মাহত ডিচেম্বৰ মাহত জেনেৰেল মেথছত ক্লাছ নাইনত লাগিব চেপ্টাৰ ফ'ৰটিন ষ্টেটিষ্টিক্স আৰু চেপ্তাৰ থাৰ্টিন ছাৰ্ফেচ এৰিয়ান ভলিউম আৰু জেনেৰেল ছাইন্সত লাগিব চেপ্টাৰ ইলেভেন আৰু চেপ্টাৰ ফ'ৰ চেপ্তাৰ ইলেভেনটো হৈছে ৱৰ্ক এণ্ড এনাৰ্জি আৰু চেপ্তাৰ ফ'ৰটো হৈছে ষ্ট্ৰাকচাৰ অফ এটম আৰু ক্লাছ টেনৰ লাগিব জেনেৰেল মেথছৰ কাৰণে লাগিব ছাৰ্ফেছ এৰিয়ান ভলিউমছ আৰু চেপ্টাৰ ফিফটিন লাগিব প্ৰভেবিলিটি আৰু জেনেৰেল ছাইন্সৰ কাৰণে লাগিব মেগনেটিভ ইফেক্টছ অফ ইলেক্ট্ৰিক কাৰেণ্ট চেপ্তাৰ থাৰ্টিন লাগিব আৰু চেপ্তাৰ ফিফটিন লাগিব আৱাৰ এনভাইৰণমেণ্ট ইয়াৰে পিছত আছে জানুৱাৰী জানুৱাৰী মাহত কি লাগিব চমি জানুৱাৰী মাহৰ ক্লাছ নাইনৰ জেনেৰেল মেথছৰ কাৰণে লাগিব চেপ্টাৰ টেন লাগিব চাৰ্কলছ আৰু ছাইন্সৰ কাৰণে লাগিব ছাউণ্ড চেপ্টাৰটো টুৱেলভ নম্বৰ চেপ্তাৰ আৰু ক্লাছ টেনৰ মেথছৰ এইটো ৰিভিজন হ'ব জেনেৰেল ছায়েন্সৰো কি হ'ব ৰিভিজন হ'ব ফেব্ৰুৱাৰী মাহত কি কি লাগিব চ' আমি ফেব্ৰুৱাৰী মাহত ক্লাছ নাইনৰ কাৰণে লাগিব চেপ্তাৰ ফিফটিন লাগিব প্ৰবেবিলিটী আৰু জেনেৰেল ছায়েন্সৰো চেপ্টাৰ ফিফটিন লাগিব ইম্প্ৰুভমেণ্ট অফ ফুড ৰিচৰ্চ আৰু ৰিভিজনো দিব লাগিব এইখিনি সময়ত আর এই তোমার ক্লাস টেনর মেথছত ৰিভিজন হব সায়েন্সরও রিভিজন হব পিছত মার্চ মাহত কি লাগিব সব আমি এই মার্চ মাহত তোমার এক্সাম হব টু প্রিপারেশন ফর দ্য আইসএলসি এক্সামিনেশন উইল বি হেল্ডেস বার বৰ্ড নোটিফিকেশন মানে আহিলে আপনার আমাৰ ক্লাছটো হয়ে যাব আসিল আছিল টু একাডেমিক কলেণ্ডার আশা করছ তোমালোকে বুজি পাইছা আমাৰ ইউটিউব চেনেল এইচাৰ ইজুকেশ্যনেল হাবত তোমালোকে সকলোবোৰ ভিডিঅ' একেবাৰে চিলেবাছ ৱাইজ পাই যাবা গতিকে চাই থাকিবা আশা কৰিছোঁ সহায় হ'ব ধন্যবাদ